নমস্কার, মই ডেমক্রেসি চেনেলৰ জৰিয়েদি মই মোৰ ল'ৰাটো আজি 3 বছৰ হ'ল, 2019-18 মাৰ্চত মেট্ৰিক পৰীক্ষা দি গৈছে আমাক এদি, কিন্তু আজিলৈকে কোনো সুসূত্ৰ পোৱা নাই। আমি দেউতাক মাক বিচাৰি হাবজৰি খাইছোঁ, সকলোকে আমি নিজলৈ ফটো খাইছোঁ, খ্ৰীষ্টান বস্তিত ডি ৱাই টো দিছোঁ, পষ্টাৰো বনাইছোঁ আমি। আমি গৰীব মানুহ, থানাটো জৰিয়তে বহুত আমি ভাগৰি পৰিছোঁ, কোনো আমাক অনুসন্ধান দিব পৰা নাই। আৰু য'তে আছা তুমি বাবা সোনকালে আহ, দেউতা আৰু মাৰ বইনে দুটাও বিয়া দিছোঁ, তথাপিতো তই নহ'লে আমাৰ বহুত অশান্তি লাগি থাকে। পিছত তই মেট্ৰিক পাছ কৰিলি, ফাৰ্ষ্ট ডিভিজন গেলি, কিন্তু আজি তই নহয়, ঘৰত অন্ধকাৰ। তো তাৰ মাজতেও মই তামচা ফুটি আছোঁ, তোক চাৰ কাৰণে বহুত ভাবি আছোঁ। তই য'তে আছা ক'ভিড মহামাৰীত তই ভালকৈ থাক আৰু সোনকালে আহ। আৰু যদি কোনোবা সংগঠনত গৈছেও মই পৰেশ বৰুৱা ডাঙৰীয়ালৈও মই অনুৰোধ কৰিছোঁ, যদি মোৰ ল'ৰাটো কোনোবা আলফা চালফায়ো সংগঠনত নিছে, তথাপিতো সোনকালে মোক ঘূৰাই দিয়ে। মই দুখনী মই মাক, আমি গৰীব মানুহ, সোনকালে যাতে মোৰ ল'ৰাটো য'তে আছে কুশলে থাকি ওলাই আহে। মই সেই সকলো ৰাইজকে আনো, মোৰ গাঁৱৰ ওচৰ চুবুৰীয়া মোক যথেষ্ট সহায় কৰিছে, ভাগি গোষ্ঠী ঘৰৰ মানুহ মোক, গাঁওখনে মোক বহুত চাইছে বিপদৰ সময়ত। মই সিহঁতকো মই ধন্যবাদ জনাইছোঁ। আৰু আজি এতিয়াও মই পোৱা নাই ক'ত গৈছে কি কথা, মাত্ৰ সি মই সাধাৰণ স্কুল এখনত মই ভাত ৰান্ধনি কাম কৰোঁ, তাত মই ভাত বনাই আহি তাক মই চাহ দি, সি 11টা বজাত 18 মাৰ্চৰ দিনা গৈছে, সি যাম বুলি সেই ভাজত দিনটো মই আজি বিচাৰি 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 কোনো মই সুসূত্ৰ পোৱা নাই। এইখিনিয়ে মই ডেমক্ৰেচি চেনেলৰ জৰিয়তে মই সমূহ কৰ্তৃবৃন্দক মই অনুৰোধ কৰিছোঁ, মোৰ যাতে ল'ৰাটোক যেনেকৈ হ'লেও ঘূৰাই দিয়ে সেয়ে মই অনুৰোধ কৰিছোঁ। এইখিনি কৈয়ে মোৰ বক্তব্য সামৰণি মাৰিছোঁ। মোৰ নাম, মাতৃৰ নাম হিৰণ গোস্বামী, দেউতাকৰ নাম নিৰঞ্জন গোস্বামী, আৰু বাইক দুটা আছে, নীলাক্ষী গোস্বামী, দীপ্তি গোস্বামী। আৰু মোৰ জিলা বজালি, পোষ্ট অফিচ নিত্যানন্দ, থানা পাটাচাৰকুচি। আৰু ল'ৰাজনৰ নাম মোৰ দীপাংকৰ গোস্বামী,